সাধুটোৰ নাম দুই বন্ধু তোমালোকৰ যেনেদৰে বন্ধু বান্ধৱী আছে তেনেদৰেই এসময়ত এখন গাঁৱত দুজন নলে গলে লগা বন্ধু আছিল তেওঁলোকৰ এজনৰ নাম যদু আৰু আনজনৰ নাম মধু এবাৰ দুয়ো বন্ধুৱে মিলি এখন হাবিলৈ ফুৰিবলৈ যোৱাৰ কথা ঠিৰাং কৰিলে কথামতেই যদু আৰু মধুৱে হাবিলৈ বুলি খোজ ল'লে হাবিত কি থাকে বাৰু হাবিত জীৱ জন্তু চৰাই চিৰিকটিৰে ভৰি থাকে যদু মধু ফুৰিবলৈ যোৱা হাবিখনো ঘন গছ গছনিৰে আৱৰি আছিল দুই বন্ধু হাবিৰ মাজেৰে খোজকাঢ়ি গৈ থাকোঁতে কি হ'ল জানা অলপ দূৰত থকা এটা ডাঙৰ ভালুকে যদু আৰু মধুক দেখি তেওঁলোকৰ ফালে চোচা মাৰি আহিল যদুৱে ওচৰতে থকা গছ এজোপাত জাপ মাৰি উঠিল কিন্তু দুখৰ কথা মধুৱে গছত উঠিব নাজানে সেয়ে মধুৱে যদুক ক'লে যদু গছজোপাত উঠিবলৈ মোক সহায় কৰা না নহ'লে মোক ভালকে খাই পেলাব মধুৱে কান্দিবলৈ ধৰিলে তেতিয়া যদুৱে মধুক কি ক'লে জানা মধু মই কেনেকৈ তললৈ নামি যাম নামি গ'লে দেখোন মোকো ভালুকটোৱে খাব এনে অৱস্থাত মই তোমাক সহায় কৰিব নোৱাৰিম বেয়া নাপাবা যদুৱে মধুক সহায় নকৰিলে কিন্তু উপায়বিহীন মধুৰ হঠাৎ এটা কথা মনত পৰিল যে ভালুকে হেনো মৰা শুনা খায় ইফালে ভালুক আহি মধুৰ কাষ পাবৰ হ'ল মধুৱে তৎক্ষণাত মৰা মানুহৰ ভাও ধৰি মানে উশাহ বন্ধ কৰি মাটিত শুই পৰিল ভালুকটোৱে মধুক একেবাৰে মূৰৰ পৰা ভৰিলৈকে শুঙি শুঙি মৰাশ বুলি ভাবিলে আৰু আঁতৰি গ'ল ভালুক আঁতৰি যোৱাৰ পিছত যদু গছৰ পৰা তললৈ নামি আহি মধুক ক'লে বাহ আমি ভাল বাচিলোঁ দেই পিছে ভালুকটোৱে তোমাৰ কাণে কাণে কিবা ক'লে নেকি মধু তেতিয়া মধুৱে উত্তৰ দিলে ভালুকটোৱে মোক কৈ থৈ গ'ল যে বিপদৰ বন্ধুহে আচল বন্ধু সেইবুলি মধু যদুৰ ওচৰৰ পৰা গুচি গ'ল সাধুটো শুনি আমি এটাই শিক্ষা পালোঁ যে সুখৰ দিনত সকলো আমাৰ ওচৰত থাকে কিন্তু তোমালোকে মনত ৰাখিবা বিপদৰ সময়ত আমাৰ কাষত থকাজনহে প্ৰকৃত বন্ধু